আমাৰ এজেপিৰ যিগৰাকী সাধাৰণ সম্পাদক আমাৰ জগদীশ ভূঞা ডাঙৰীয়া, তেখেতৰ লগত আগৰ পৰাই আমাৰ এটা পৰিয়ালৰ সু সম্পৰ্ক আছে। তেখেত আমাৰ দেউতাৰ কলেজত ক্লাছমেট আছিলে, সেইটো কাৰণে তেখেতক মই সৰু পৰাই পাইছোঁ। মই তেখেতক জগদীশ আংকুল বুলিয়ে মাতোঁ আৰু সেইটো কাৰণে মই তেখেতক এমাহমান আগতেই ফোন কৰিছিলোঁ যে মই এখন গোলাঘাটত অলপ ক্ৰিয়েটিভ আইডিয়া লগাই মেলি এখন ৰেষ্টুৰেণ্ট খুলিছোঁ, আপুনি এবাৰ আহিব চাবলৈ, আহিলে ভাল লাগিব। তাত সেইদিন মোক পৰহি ফোন কৰিলে যে মই ডিব্ৰুগড়ৰ পৰা গৈ আছোঁ গুৱাহাটী কিবা কামত, মই যাওঁতে সোমাই যাম। মই বোলো ঠিক আছে আহিব। তেখেত আহিলে, তেখেতৰ লগত আমাৰ ৰুণজ্যোতি গগৈ ডাঙৰীয়াও আহিলে। তেখেতৰ লগত ডেৰ দুই ঘণ্টামান মই কথা পাতিলোঁ, কথা পাতি খুব ভাল লাগিল। কিন্তু মই তেখেতৰ লগত কথা পাতি এটা ফিল কৰিব পাৰিলোঁ যে মানে তেখেতৰ নেতৃত্বত তেখেতৰ দলে ভৱিষ্যতৰ সময়ত বহুত ভাল কাম কৰিব পাৰিব বুলি মোৰ তেখেতৰ লগত কথা পাতি এটা বিশ্বাস আহিল। ৰাজনীতিৰ কথা হিচাপে কোৱা নাই, কিন্তু মই তেখেতে ভৱিষ্যতত কি কৰে মোৰ চাব মন আছে দুই তিনি বছৰৰ ভিতৰত। যদি মই কৈ দিছোঁ আজি, যদি মই ৰাজনীতি পথাৰত নামো, ছাব্বিছৰ আগতে নামিম। সেইটো সময়ত দেখা যাব এতিয়া কাৰ লগত প্ৰতিদ্বন্দ্বিতা হ'ব। তেখেতে যদি প্ৰতিদ্বন্দ্বিতা কৰে, যদি মই ক'ৰবাত থাকোঁ, সেইটো প্ৰতিদ্বন্দ্বিতা হ'ব পাৰে। নাই, মই এতিয়ালৈকে কাকো বাছি লোৱা নাই, কিন্তু মই এনেই এটা কথাই ক'লোঁ, মোৰ এনেই লুইনদাক লগ পাই খুব ভাল লাগিলে। মই মানে সদায় মানুহৰ লগত জালত কানেক্ট কৰিব পৰা মই খুব ভাল পাওঁ তেনেকুৱা মানুহক। মই সেইটোৱে কৈছোঁ যে মই দহ বছৰৰ পৰা কিছুমান মানুহক কানেক্ট কৰিব পৰা নাই, কিন্তু মোৰ লুইনদাক ফাটকৈ মোৰ বহুত ভাল লাগিল। মানে মই কানেক্টেড হৈ গ'লোঁ হাৰ্ট টু হাৰ্ট। জাতীয় চেতনাটো আমাৰ যুৱ সমাজত বহুত আছে, খালি তেখেতসকলে এটা ভাল চ'ৰ্চ পোৱা নাই, ভাল নেতৃত্ব পোৱা নাই চাগে, বা নেতৃত্বৰ অকল এজন দুজন আছে, অলপ অভাৱ দেখিছে, সেইটো কাৰণে যোৱা নাই। যদি তেখেতসকলৰ যিটো জাতীয় চেতনা আছে তাক ইউটিলাইজ কৰিব পৰা যায় ন, অসমত জাতীয় শক্তি অহাটো প্ৰায় নিশ্চিত। মই যি দেখিছোঁ, কিন্তু মই যাম বুলি কোৱা নাই, কিন্তু মই বেলেগৰ পইণ্ট অফ ভিউ পৰা কৈছোঁ, মানে বহুতৰ আছে মানে। হয়, পুৰা চান্স আছে। মই তেখেতক লগ পাই মই যি তেখেতৰ পইণ্ট অফ ভিউ, তেখেতৰ কথা কোৱাৰ হেৰি দেখিলোঁ, তেখেতৰ যি অসমৰ প্ৰতি এটা চিন্তাধাৰা আছে, তেখেতৰ লগত কথা পাতি লাগিলে তেখেতে মানে নেক্সট ফাইভ ইয়াৰ্ছৰ ভিতৰত বহুত তেখেতে উত্থান কৰিব পৰা তেখেতৰ এটা শক্তি আছে ভিতৰত আমাৰ। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।